হেল্ল' গাইজ, গুড মৰ্ণিং। কি খবৰ? সকলোৰে ভাল নিশ্চয়। আৰু এতিয়া এটা সুন্দৰ ভিডিঅ' আৰম্ভ কৰিছোঁ আপোনালোকৰ কাষত। মই যোৰহাটৰ জেমছ ব্লগ চেনেলটোৰ পৰা সকলোকে স্বাগতম জনাইছোঁ এই ভিডিঅ'টোলৈ। দেখিছেনে সকলোকে? আৰু এতিয়া ওলাইছোঁ দৌললৈ, মানে এতিয়া শাওণৰ আজি প্ৰথম সোমবাৰ, গতিকে দৌললৈ যাওঁ। আপোনালোককতো দেখাইছোঁ এই দৌলৰ আগৰ ভিডিঅ', কিন্তু আজি স্পেচিয়েলকৈ অকণমান দেখাম। ভিডিঅ'টো চাই যাব প্ৰথম বাৰলৈকে। আগৰ ভিডিঅ' আছে দৌললৈ যোৱা, মানে দৌলৰ ইতিবৃত্ত দি থৈছোঁ। যদি ইচ্ছা কৰে আপোনালোকে পজ কৰি চাব পাৰিব। লিংকটো দিম বাৰু ডেছক্ৰিপশ্যন বক্সত। দেই গৈ আছোঁ। এয়া চিনি পায় সকলোকে। হাই, গৈ থাকক মোৰ লগে লগে, দৌলত অকণমান দেখাম দিয়ক। ফ্ৰেণ্ডছ, এয়া আমাৰ গাঁৱৰ পৰিৱেশ। গাঁৱৰ মাজৰ ৰাস্তাটোৱেদি আমি এতিয়া গৈ আছোঁ আৰু কাষতে দোকানখনত আমি বজাৰো কৰিছোঁ। তাকে অকণমান ভিডিঅ' কৰি দেখাই গৈ আছোঁ, যিহেতু মই আগতেও কেইবাটাও ভিডিঅ' দিছোঁ, যিহেতু গৰখীয়া দৌল নামঘৰ, আমাৰ নিজৰ গাঁৱৰ নামঘৰ গৰখীয়া দৌল, শ্ৰী শ্ৰী শিৱ মন্দিৰ, গৰখীয়া দৌল শিৱ মন্দিৰ আমাৰ নিজৰ গাঁৱৰ নামঘৰ। সেইবাবে আমি সোমবাৰ আৰু এনেকুৱা শাওণ মাহৰ প্ৰতিটো সোমবাৰতে আমি দৌললৈ যাওঁ আৰু তাত চাকি বন্তি দিওঁ আৰু শৰাইও দিওঁ। এয়া আমাৰ শিৱ গৰখীয়া দৌল শিৱ মন্দিৰ। ভিডিঅ' দি থোৱা আছে বাৰু, আপোনালোকে যদি ইচ্ছা কৰে মই লিংকটো দিম, আপোনালোকে চাব, স্কিপ কৰি নাচাব। আৰু যদি ইচ্ছা কৰে তাৰ ইতিবৃত্ত পঢ়িব পাৰিব, কিয়নো কেনেকৈ গৰখীয়া দৌল আৱিৰ্ভাৱ হ'ল, তাৰ এটা ইতিহাস আছে। এই ইতিহাস আপোনালোকে যদি চাবলৈ বা শুনিবলৈ মন কৰে তেনেহ'লে সেই ইতিবৃত্তটো পজ কৰি চাব পাৰিব। আৰু যদিও নোৱাৰে, বুজিব নোৱাৰে, তেতিয়াহ'লে মই মোক কমেণ্টত জনাব, মই তেতিয়া আপোনালোকক আকৌ এবাৰ কৈ দিম। এয়া আজি আমাৰ সোমবাৰ গৰখীয়া দৌলৰ শাওণৰ প্ৰথম সোমবাৰটোত এয়া দৌলৰ পৰিৱেশ। যাম, প্ৰতি সোমবাৰে যাম মহাদেৱৰ ওচৰত, আমি চাকি বন্তি দিমগৈ যিমান পাৰোঁ মহাদেৱৰ চৰণত, এগচি ধূপ দীপ দি শুভাশীষ বিচাৰি। বছৰৰ প্ৰতি মানে শাওণত এনেদৰে ভক্তৰ সমাগম হয় আৰু সেইবাবে আমি ওচৰতেই আছে বাবে, নিজৰ নামঘৰে যিহেতু, আমিও যাওঁ আৰু তাৰ পৰিৱেশ সেইবাবে আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ প্ৰতি বছৰে। এয়া এতিয়া আমি নামঘৰত চাকি জ্বলাই এয়া অতিথি কক্ষত চাহৰ অপ্যায়ন কৰাইছে ভকতসকলক, ভক্তবৃন্দক। এয়া আমিও তাতে অকণমান চাহ যোগাৰ কৰিছে বাবে চাহ কাপ খাবলৈ গ'লোঁ। তাৰ পৰিৱেশটো অকণমান আপোনালোকক দেখাই দিলোঁ, বিশেষ টাইম নাই থকা, তথাপিতো যিকণ পাৰিছোঁ তাকে অকণমান আজিৰ পৰিৱেশটো শ্বেয়াৰ কৰিবলৈ আপোনালোকৰ ওচৰত লৈ আহিলোঁ। যিহেতু শাওণৰ প্ৰতি সোমবাৰে, অকল সোমবাৰেই নহয় প্ৰতিটো দিনতেই আমাৰ গৰখীয়া দৌল শিৱ মন্দিৰত বহুত ভক্তৰ সমাগম হয়। যিসকলে নতুনকৈ আজি মোৰ ভিডিঅ'টো চাইছে তেখেতসকলক মই মোৰ চেনেললৈ স্বাগতম জনাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ কৈছোঁ। আৰু আগৰ পৰা চাই থকা সকলো বন্ধু বান্ধৱীকে মোৰ তৰফৰ পৰা আজি শাওণৰ প্ৰথম সোমবাৰতেই ভগৱানৰ আশীষ বিচাৰি তেওঁলোককো মোৰ এই ভিডিঅ'টোৰ তৰফৰ পৰাই শুভাশীষ জ্ঞাপন কৰিছোঁ আৰু মোৰ ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহক, ভিডিঅ'টো শেষলৈকে চাই থাকিব, প্লিজ লাইক এটা কৰিব, শেষত এটা কমেণ্ট কৰিবলৈ নাপাহৰিব।
এয়া আমাৰ গৰুক্ষেত্ৰ শিৱ মন্দিৰ আৰু তাৰ প্ৰাংগণৰ এটা প্ৰতিচ্ছবি আপোনালোকৰ আগলৈ লৈ আহিলোঁ। আৰু কিন্তু ইমান ধুনীয়া এটা বতৰতো ভালেই হৈছে বাৰু, পবিত্ৰ কৰি দিছে, হঠাতে এজাক বৰষুণ আহি সকলোকে স্তব্ধ কৰি দিলে, সকলো অকণমান সময় য'তে আছিলে ত'তে ৰৈ দিবলগীয়া হ'ল। আমিও নামঘৰৰ পৰা ওলায়েই বৰষুণত নিদিতো বুলি ভাবি এয়া কাষৰ দোকানতে ৰৈ আছোঁ। তাকো দেখিছে আপোনালোকে মই ক'ৰ পৰা ভিডিঅ' কৰি আছোঁ। মোৰ ফেচবুকৰ বান্ধৱীক লগ পাইছোঁ আৰু ইয়াৰে জীয়ৰী দেই, মাক জীয়েক বোৱাৰীয়েক গোটেই গাতি। কিমান বৰষুণ দিছে দেখিছেনে বাৰু, আপোনালোককো দেখাই দিলোঁ সেইবাবে অকণমান ভিডিঅ' কৰি। এয়া আমাৰ নামঘৰৰ পৰিৱেশ, মানে শ্ৰী শ্ৰী গুৰুক্ষেত্ৰ শিৱ মন্দিৰৰ পৰিৱেশ। শুনিছে নিশ্চয় যোৰহাটৰ যিসকল আছে ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো আজি কেনেকুৱা পালে বাৰু? যিসকলে চাই আছে শেষলৈকে মই তেখেতসকলক ধন্যবাদ দিছোঁ আৰু পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ। আগলৈ এনেকুৱা ভিডিঅ' লৈ আহিবলৈ আপোনালোকৰ আশীৰ্বাদ বিচাৰি পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ। আজিলৈ আহিছোঁ, ধন্যবাদ বন্ধুসকল।